চিৰাং জিলাৰ কাজলগাঁৱত মাইক্ৰ ফাইনেন্সৰ ঋণ ৰেহাইৰ অনুষ্ঠান। জিলাখনৰ 3000 মহিলাক সামৰি ঋণ ৰেহাই অনুষ্ঠান। নিৰ্বাচনী সভাত প্ৰতিশ্ৰুতি দিয়া অনুসৰি ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপি চৰকাৰে মহিলাসকলৰ ঋণ ৰেহাইৰ ব্যৱস্থা কৰিছে। চৰকাৰৰ এই পদক্ষেপত সুখী গ্ৰামাঞ্চলৰ মহিলাসকল। অধিক জনাব আমাৰ সাংবাদিক হীৰক জ্যোতি মেধিয়ে। মহিলাসকলৰ কাৰণে আজি এক বিশেষ দিন ক'ব লাগিব যে অসমৰ যি মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নিৰ্বাচনৰ পূৰ্বে যি প্ৰতিশ্ৰুতি দিছিল মহিলাসকলৰ কাৰণে মাইক্ৰ ফাইনেন্সৰ ঋণ যি আছিল মাফ কৰা হ'ব, তাৰ পৰিপ্ৰেক্ষিতত আজি প্ৰথম পৰ্যায়ৰ হিচাপত এই কাজলগাঁৱৰ আজি যি পেৰেড গ্ৰাউণ্ড আছে পেৰেড গ্ৰাউণ্ডত এই ঋণ মাফ কৰাৰ যি অনুষ্ঠান আজি প্ৰথম পৰ্যায়ত আৰম্ভ হৈছে। আৰু মই ইতিমধ্যে উপস্থিত আছোঁ চিৰাং জিলাৰ যি কাজলগাঁও সদৰৰ যি পেৰেড গ্ৰাউণ্ডৰ সন্মুখত দেখা গৈছে মোৰ কেমেৰা পাৰ্চন সহযোগী কেমেৰা পাৰ্চন নন্দনে দেখুৱাইছে একদম লাইন লাগি গৈছে মহিলাসকলে। আৰু যি আজি ঋণ মাফ কৰাৰ যি মুখ্যমন্ত্ৰীগৰাকীয়ে যি সপোন দেখিছিল নিৰ্বাচনৰ পূৰ্বে যি প্ৰতিশ্ৰুতি দিছে ৰাইজক আজি আখৰে আখৰে পালন কৰা দেখা গৈছে। আৰু এই আখৰে আখৰে পালন কৰাৰ ক্ষেত্ৰত ইতিমধ্যে দেখা গৈছে যে আজি প্ৰথম পৰ্যায়ত যি ঋণ মাফ কৰা অনুষ্ঠান যি ঋণ মাইক্ৰ ফাইনেন্সৰ যি ঋণসমূহ লৈছিল ঋণসমূহ মাফ কৰা যি অনুষ্ঠান ইতিমধ্যে আজি ঠিক এটা বজাৰ লগে লগে আৰম্ভ হ'ব। আৰু মই বৰ্তমান কেমেৰা পাৰ্চন সহযোগী কেমেৰা পাৰ্চন নন্দনে দেখুৱাইছে সমগ্ৰ দৃশ্য। আৰু দেখা গৈছে এনেকৈ শাৰী পাতি আহিছে মহিলাসকলে আৰু গোটৰ যিসমূহ চেল্ফ হেল্প গোটৰ যি মহিলাসমূহ আছিল তেওঁলোকে ঋণ মাফ কৰাৰ ক্ষেত্ৰত আৰু মই কেমেৰা পাৰ্চন সহযোগী কেমেৰা পাৰ্চন নন্দনক ইপিনে কেমেৰাটো ঘূৰাব অনুৰোধ জনাইছোঁ। কি ক'ব বাইদেউ, কি ক'ব মুখ্যমন্ত্ৰীজনে যি কথা নিৰ্বাচনৰ পূৰ্বে যি প্ৰতিশ্ৰুতি দিছিল সেইটো আখৰে আখৰে পালন কৰিছে, কি ক'ব? মুখ্যমন্ত্ৰীজনে যি প্ৰতিশ্ৰুতি দিছিল প্ৰতিশ্ৰুতি ৰাখিছে, কেনেকুৱা লাগিছে আজি? ভাল লাগিছে। হয়, নিশ্চয়কৈ ক'ব লাগিব যে ইয়াতে দেখা গৈছে যে ভালে সংখ্যক মহিলা গোটৰ মেম্বাৰ আহি উপস্থিত হৈছে। আৰু মই আৰু এগৰাকীৰ পৰা কি ক'ব বাইদেউ, কি ক'ব যোনটো মুখ্যমন্ত্ৰীয়ে যোনটো কথা কৈছে 25,000 টকা অনুদান কিবা কৰিম বুলি কৈছে, এইটো কাৰণে আমি ওলাই আহিছোঁ আৰু কি। মুখ্যমন্ত্ৰীজনে নিৰ্বাচনৰ পূৰ্বে কৈছিল আপোনালোকৰ ঋণ মাফ কৰা হ'ব বুলি, কেনেকুৱা এতিয়া? এতিয়াতো কৰিম বুলি কৈছে, সেইটো কৰিলে ছাৰটো মুখ্যমন্ত্ৰী ছাৰে মানে ইয়াৰ পৰা মই আবেদন জনালোঁ ছাৰক, মানে যেনেকুৱা যি ভাবিছিল এইটো মানে কৰিছে আৰু। হয়, নিশ্চয়কৈ ক'ব লাগিব যে এক এক সফল অভিযান আৰু মুখ্যমন্ত্ৰী যি সপোন আছিল সপোন দিঠকত এতিয়া পৰিণত হ'ল। আৰু যিহেতু দেখা গৈছে কেমেৰা পাৰ্চন নন্দনে দেখুৱাইছে।